এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। দিস ইজ মাই সেকেন্ড ব্লগ। তোমালোকে মোক প্রথম ব্লগটো বহুত মৰম দিলে, তাৰ কাৰণে থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ সো মাচ। তেনেকে মোক মৰম দি যাব আৰু মই তেনেকে চেষ্টা কৰিম যে কন্টেন্ট আপোনালোকক ভাল ভাল দি যাওঁ। একচুৱেলি আজি মোৰ ব্লগটো পিকনিক যাম মই, তাৰ ওপৰত বহুত নম্বৰ স্কুল মেটছখিনিৰ লগত মকা পাইছোঁ ওলাই যোৱাৰ, গতিকে ভাবিছোঁ আজি ওলাই যাওঁ, আপোনালোকক দেখাই যাম মই ক'লৈ যাওঁ, কেনেকৈ স্পেণ্ড কৰোঁ। একচুৱেলি মই নিমাতি যাম, যোৰহাটৰ বহুত মানুহ গৈছে চাগে নিমাতি, কেনেকুৱা হয় নাজানো, কিন্তু মই ফটো চটোত দেখিছোঁ তাত বহুত চেঞ্জেছ হৈছে, বহুত নতুন নতুন পাৰ্ক পাৰ্ক নিচিনা খুলিছে, আৰু ৰাতি তাত লাইটিং বহুত ধুনীয়া হয়। চ' আপোনালোকক মই দেখাম কেনেকুৱা হয়, যদি ৰাতিও অলপ টাইম স্পেণ্ড কৰোঁ তেতিয়া আপোনালোকক নিশ্চয় দেখাম কেনেকুৱা হয় তাৰ পৰিৱেশটো। গতিকে হওক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোৰ ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে হওক ভিডিঅ'টো ইমানতে ষ্টাৰ্ট কৰোঁ। এয়া আমি গৈ আছোঁ আমি ফাইনেলি নামিলোহি। সিহঁতি বস্তু অনা নিয়া কৰি আছে, আমি পাইছোহি আমাৰ লোকেশ্যন। অলৰেডি চবে কাটা মেলা কৰি আছে আৰু সেয়া পাছফালে চাব পাৰে, চব বিজি। মই অলপ কৰিলোঁ, তাৰপিছত আহিছোঁ, অকণতে ৰখি লৈছোঁ। ৰ'ব আপোনালোকক মই দেখাইছোঁ পাছ কি হৈ আছে। ফালে এইফালে আমাৰ গোটেই বনাই মেলি আছে, চাব পাৰে, চবে যা যোগাৰ কৰি আছে। গৈ আছো পাৰ্ক যে আছে তালৈ যাম বুলি ভাবিছো, সেইফালে যাম। আমি ৰিভাৰ ভেলি ভিতৰত সোমাব লৈছোঁ ৰিফ্ৰেছিং জোনলৈ। কিছু ধুনীয়া আপোনালোকে আহি চাব পাৰে। এয়া ৰিভাৰ ভেলি ৰিফ্ৰেছিং জোন, ধুনীয়া ধুনীয়া কিছু ধুনীয়া ধুনীয়া বস্তু আছে, আৰু স্পেচিয়েলি ফটোশ্বুট কৰিবলৈ বহুত ধুনীয়া ধুনীয়া জেগা আছে ইয়াত। ৰাতিটো ভিউটো মোৰ মতে আৰু ভাল হ'ব কাৰণ ইয়াত লাইট আছে। এইখনৰ পৰা চাব পাৰে আপোনালোকে আমাৰ খিনি বনাই আছে, কি বনাইছে মই নাজানো, গৰম জুই কি বনাই আছে নাজানো, কিন্তু খাব লাগে খাম আৰু। আজি ল'ৰাখিনিয়ে কাম কৰিছে, আজি কেতিয়ালৈকে খাব পাম নাজানো। মই আজি পূৰা চিল কৰি আছো কাৰণ মই আজি একো খানাত লগোৱা নাই, অকণমান কাটি মেলি দিলোঁ, এতিয়া একো কৰা নাই, এতিয়া ল'ৰাখিনিয়ে বনাব বোলে, আজি সিহঁতকে দিছোঁ পূৰা দায়িত্ব। এয়া ফাইনেলি মাংস হৈছেগৈ, আৰু কেইটা বাজিলে, বহুত দেৰি হ'ল বাৰু। এয়া চবে এতিয়া খাবলৈ বহিছে আৰু চবকে পিলাই খাব পাৰে। এয়া আমি পিকনিকৰ পৰা ওলাইছোঁ আৰু এতিয়া প্ৰায় 4টা বাজিব হৈছে, এতিয়া ওলাইছোঁ আৰু আমি ইখন পাৰ্ক, ইফালে এখন পাৰ্ক আছে সেইখনলৈ যাম বুলি ভাবিছোঁ। গতিকে আহক আমাৰ লগত, আপোনালোকো ব'লক। ছানছেট হৈছে গ'লে হ'লে আমি সোমাইছোঁগৈ ভিতৰলৈ, এতিয়া লাহে লাহে মানুহ হৈছে কাৰণ এতিয়া ৰাতি হৈছেতো, ৰাতি ইয়াৰ লাইটিং বহুত ধুনীয়া হয় সেইকাৰণে মানুহ হৈছে, এতিয়া চাব পাৰে।
এই থৈ নাযাওঁ, এই আমি সোমাইছো। ও ইয়াত আইফোন টাৱাৰ নিচিনা বনাই আছে কিবা। দিচাংপুত আছো, দিচাংপু পাৰ্কত আছো, আপোনালোকে চাব পাৰে। মোৰ লাহে লাহে লাইট চাইট জ্বলিছে। লাষ্ট দেখাই লৈছো গোটেই ভিউটো। এয়া আমি ওলালোঁ অলপ দূৰ খোজকাঢ়ি আহিবলগীয়া হৈছে কাৰণ অট'খন ফচি গ'ল ভিৰত। চব ৰেডি যাব কাৰণে। ঘৰ পালোহি 6:30 বাজিলে, আহি পাওঁতে পাওঁতে সোনকাল হ'লহেঁতেন, কিন্তু বাটত অকণমান ট্ৰেফিক আছিলে, সেইকাৰণে অলপ দেৰি হৈ গ'ল। বাকী বহুত নম্বৰ স্কুল মেটছখিনিত লগ পালোঁ, বহুত ভাল লাগিলে, বহুত ফূৰ্তি কৰি লগত ভাল লাগিলে। আৰু মই এক্সপেক্ট কৰা সমানে নিমাতীখন ধাবাতকৈ বহুত ধুনীয়া হ'ল, আৰু ময়ো যাম যাম বুলি ভাবিছোঁ, আৰু আশাটো পূৰণ হ'ল। ছিৰিয়াছলি যিসকলে পিকনিক যাব নতুনকৈ নিউ ইয়েৰ বুলি, তেওঁলোকে নিমাতী চুজ কৰিব পাৰে, কাৰণ মোৰ হিচাপত ভাল জেগা। আৰু যিসকল যোৰহাটৰ নহয়, তেওঁলোক তেতিয়া যোৰহাট ফুৰিব আহিব, প্লিজ পাৰিলে নিমাতীখন এবাৰ চাই যাব। বহুত ভাল কৰিলে, বহুত ভাল হ'ল, এতিয়া ধুনীয়া হ'ল, বহুত ধুনীয়া। তাত পাৰ্ক আহিলে চাব পাৰে। আৰু গতিকে আজিলৈ ভিডিঅ'টো ইমানে আছিলে। আপোনালোকে মোক জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই, যদি ভাল পালে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে, আৰু আপোনাৰ ফ্ৰেণ্ডছবোৰ লগত শ্বেয়াৰ কৰিব। আৰু যিসকলে নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেললৈ ছাবস্ক্ৰাইব কৰিব, আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, যাতে আপোনালোকে মই নতুন ভিডিঅ' দিলে তাৰ ন'টিফিকেশ্যন পাই থাকে। গতিকে ইমানে আছিলে, আজিলৈ বাই বাই। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। বাই বাই।